চ' আজি আমি এটা কুৱেশ্যন কৰিম যিটো ইণ্টিগ্ৰেল হয়, ইণ্টিগ্ৰেশ্যনৰ হয়। চ' এইটো ইণ্টিগ্ৰেশ্যন এনে নৰ্মেল ইণ্টিগ্ৰেশ্যনৰ নিচিনা নহয়, দেখাত তেনেকুৱা হেনে পায়, মই দেখাই আছোঁ এবাৰ। চ' এইটো আমাৰ ইণ্টিগ্ৰেশ্যনটো, চ' এইটো আমাৰ ইণ্টিগ্ৰেশ্যনটো। তো বহুত মানুহে কি কৰে, এইটো আৰু এনেকৈ পায়, দেখাতে বহুত চিম্পুল যেন লাগে, এইটো এনেহেন বস্তুটো, মই দেখাইছোঁ ওৱান। তো নেগেটিভ টু হ'ল ইনভাৰ্চ হৈছে, ডি এক্স আছে আৰু ইণ্টিগ্ৰেশ্যনৰ ৰুল অনুসৰি এইটো এনেকুৱা হ'ব যে এইটো এনেকুৱা হৈ যাব, এক্সৰ ওপৰত মাইনাছ টু প্লাছ ওৱান, আৰু তলত মাইনাছ টু প্লাছ ওৱান, আৰু এটা লিমিট পইণ্টকেইটা বহি যাব মাইনাছ টু ওৱান, আৰু ইয়াৰ পৰা কি হ'ব ওৱান বাই এক্স লিমিট পইণ্ট মাইনাছ টু ওৱান, এণ্ড তাতে মাইনাছ থাকিল ওৱান প্লাছ ওৱান বাই টু থাকিব ইভাগে মাইনাছ থ্ৰী বাই টু হৈ যাব এনচাৰ, এনচাৰ মাইনাছ থ্ৰী বাই টু হৈ যাব। কনক্লুজনটো কি, এইটো এনেকৈ নহয়, মাইনাছ থ্ৰী বাই টু হৈছে না, মই মেইন কনক্লুজনটো দেখাই আছোঁ ইয়াতে, বহুত ইণ্টাৰেষ্টিং হয় দেখাই আছোঁ। চ' ওৱান বাই এক্স স্কুৱাৰ, ৱাই ইকুৱেল টু ওৱান বাই এক্স স্কুৱাৰ, আমি এটা ইকুৱেশ্যন পুট হৈ লওঁ এইটো ইকুৱেশ্যনত, এইটো ইকুৱেশ্যনৰ গ্ৰাফটো এনেকুৱা হয়, মই দেখাই আছোঁ। অ'কে, ইয়াত এই ইকুৱেশ্যনৰ গ্ৰাফটো এনেকুৱা হয়, এইটো অৰিজিন, অ'কে গ্ৰাফটো এনেকুৱা হয়, এইটো আপাৰ ভাগে যাই থাকে। অ'কে, তো এইটো ওৱান বাই এক্স স্কুৱাৰ, ইকুৱেশ্যনটো ভালকৈ চালে গম পোৱা যায় যে এইটো ওৱান বাই এক্স স্কুৱাৰ, ইয়াৰ ভেলুটো কোনোদিন নিগেটিভ হ'ব নোৱাৰে, আৰু এইটো সদায় এক্স এক্সিছৰ ওপৰত আছে, তাৰমানে কি ইয়াৰ ভেলু সদায় পজিটিভ হ'ব, আৰু ইণ্টিগ্ৰেশ্যনৰ সেইটোৱে বুজায় যে এৰিয়া আণ্ডাৰ কাৰ্ভ, এই কাৰ্ভটোৰ তলত যিখিনি এৰিয়া আছে সেইটো বুলি বুজাব, সেইটোৱে কথা বুজিছে। আৰু ইয়াতে কিন্তু ভেলুটো নিগেটিভত ওলাইছে, কিন্তু আমাৰ এই ইকুৱেশ্যনটো এনচাৰ কোনোদিনে এটা নিগেটিভ পইণ্ট হ'ব নোৱাৰে, আৰু এইটো সদায় এক্স এক্সিছৰ ওপৰত আছে, গতিকে এইটো পজিটিভেই হ'ব লাগিব, কিন্তু ইয়াতে নিগেটিভ দিয়া আছে, যিটো ভুল। তে আমি ইয়াৰ কণ্টিনিউটি চেক কৰিব লাগিব এই এই দুটা ইণ্টাৰভেলত, য'ত এই দুটা ইণ্টাৰভেল দিয়া আছিল আপাৰ লিমিট আৰু লোৱাৰ লিমিটত, এই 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 দুটা ইণ্টাৰভেলত ইয়াৰ আমি কণ্টিনিউটি চেক কৰিব লাগিব। তো আমি চেক কৰোঁ, তো ইয়াতে অলপ লিমিটৰ কথা জানিব লাগিব, লেফ্ট হেণ্ড লিমিট ৰাইট হেণ্ড লিমিট জানিব লাগিব। মই এতিয়া ব্ৰিফলি নকওঁ, মই পিছত ভালকৈ ক'ম, এতিয়া মই শ্বৰ্ট ফৰ্ম কৈ থৈছোঁ। যদি এইটো হ'ল আমাৰ এই সংখ্যা ৰেখা হয়, যোনটো আমাৰ নম্বৰ নম্বৰ লাইন হয়, নম্বৰ লাইনত যিবিলাক ইভাগে আছে ৰাইট ছাইডে, সেইভাগে আমি ৰাইট হেণ্ড লিমিটৰ কাৰণে ইউজ কৰোঁ, আৰ এক্স বুলি কয় ৰাইট হেণ্ড লিমিট, আৰু এইভাগে সংখ্যা ৰেখাৰ যিবিলাক ইভাগে আছে সেইবিলাক আমি লেফ্ট হেণ্ড লিমিট বুলি কওঁ, লেফ্ট হেণ্ড লিমিট। অ'কে, তো এই দুটাই কি বুজায়, লিমিট মানে কি আৰু, টেন্স টু জিৰ', জিৰ'লৈকে টেন হোৱা বুজায়, মানে জিৰ'লৈকে যাই আছে কিন্তু জিৰ' নহয়, জিৰ'লৈকে যাই আছে কিন্তু জিৰ' নহয়, সুচাই এনেকুৱাকৈ এক্সটেন টু জিৰ'। অ'কে, মানে এটা ইকুৱেশ্যন ধৰি দিয়া হ'ল এনেকুৱা, এনেকুৱা ইকুৱেশ্যন এটা, তো লিমিটটো এক্স জিৰ'লৈকে যাই আছে কিন্তু জিৰ' হোৱা নাই, কিন্তু এক্স আমি এক্স ডাইৰেক্ট ইকুৱেল টু আমি জিৰ' লিখিব নোৱাৰোঁ, এক্স নট ইকুৱেল টু জিৰ' হ'ব, কিন্তু জিৰ'লৈকে যাই আছে, হ'ব পাৰে ভেলুটো এনেকুৱা যে জিৰ' পইণ্ট জিৰ' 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 ওৱান এটা হ'ব, আৰু এনেকৈ যাই আছে বস্তুখিনি এনেকুৱা হৈ আছে। চ' ইয়াতে লিমিটৰ কথাটো লওঁ, আমি ইয়াতে যেতিয়া আমি লেফ্ট হেণ্ড লিমিট লওঁ, লেফ্টৰ বাগে হয় লেফ্ট হেণ্ড লিমিট, আমি এটা এই জিৰ'ৰ পৰা অলপ সৰু বস্তু আমি জিৰ'ৰ নিগেটিভ নিগেটিভ এক্সিছত ধৰি ল'ব পাৰে, এইটো এক্স এক্সিছৰ নিগেটিভ ছাইডত আছে, আৰু এটা জিৰ'ৰ পৰা অলপ ডাঙৰ, জাষ্ট অলপ ডাঙৰ, সেইটো আমি জিৰ' পজিটিভ ধৰিব পাৰোঁ, ইয়াতে জিৰ' পজিটিভ অলপ জাষ্ট ডাঙৰ, মানে জিৰ'তকৈ অলপ ডাঙৰ কেনেকুৱা হ'ব, জিৰ' পইণ্ট জিৰ' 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 ওৱান, আৰু জিৰ'তকৈ অলপ সৰু কেনেকুৱা হ'ব, জিৰ' পইণ্ট জিৰ' পইণ্ট জিৰ' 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 ওৱান, এইটো নিগেটিভ এটা, অলপ সৰু অলপ ডাঙৰ, তে আমি মানে জিৰ'ৰ বাগে যাই আছে, জিৰ' এইটো যাই আছে, এইটো এইটো যাই আছে, নিগেটিভটো যাই আছে জিৰ' নিগেটিভৰ বাগে লিমিটত, আৰু যোনটো এইটো পজিটিভ আছে এইটো যাই আছে জিৰ' পজিটিভৰ বাগে। তো আমি ইণ্টিগ্ৰেশ্যনটো লিমিটৰ মই ইকুৱেশ্যনটো লিখি লৈছোঁ, এতিয়া আমি চাম এটা লিমিটত ল'ম। চ' প্ৰথম কথা, আমি এতিয়া দুটা পইণ্টত ব্ৰেক কৰি দিম এইটো ফাংচনটোক, আমি দুটা পইণ্টত ব্ৰেক কৰি দিম, এটা ইণ্টিগ্ৰেল নম্বৰ টু ইণ্টিগ্ৰেল এটা আছে য'ত আমি এইটো বস্তু দুটা পাৰ্টত ব্ৰেক কৰিব পাৰোঁ, ৰুল আছে প্ৰপাৰ্টি আছে তাৰে, তো মই দেখাই আছোঁ ইয়াতে। চ' মই এইটো ব্ৰেক কৰিম, ব্ৰেক কৰাৰ আগতে লিমিট লিমিটটো লিখি ল'ম, লিমিটটো আমি কলৈকে দিম বুলি, আমি লিমিট পইণ্ট দুটা আমি এনে ধৰি লওঁ এ আৰু বি বুলি, অ'কে এ আৰু বি বুলি ধৰি লওঁ, সংখ্যা ৰেখাতে ক'ৰবাত আছে জিৰ'ৰ আশে পাশে, সংখ্যা ৰেখাতে ক'ৰবাত আছে এই দুটা জিৰ'ৰ আশে পাশে, অ'কে তো ইয়াতে আমি এইটো আমি লিমিট পইণ্ট লিখি লওঁ, ফাৰ্ষ্ট লিমিট লিখিম আমি, আৰু গ্ৰাফটো আৰু আঁকি লওঁ মই, জিৰ' টেন্স এইটো জিৰ' নিগেটিভ ধৰি লওক, মানে জিৰ'ৰ একবাৰ কাষত আছে, এইটো জিৰ' পজিটিভ ধৰি লওক, মানে জিৰ'ৰ একবাৰ কাষতে আছে পজিটিভ, এইটো পজিটিভ এক্সিছত আছে এক্সৰ, আৰু এইটো নিগেটিভ নিগেটিভ এক্সিছত আছে এক্সৰ, অ'কে তো ইয়াতে আমি চাই লওঁ লিমিট পইণ্ট, এতিয়া আমি ইয়াতে প্ৰথমে আমি এই বি ধৰি লওঁ দিয়ক, বি টেন্সটো এতিয়া চাব, মই এইটো ইণ্টিগ্ৰেলটো বহাই লওঁ, আপোনাৰ বুজাটো সুবিধা হ'ব। আচ্ছা, ইণ্টিগ্ৰেশ্যনৰ সদায় লোৱাৰ লিমিটটো সদায় ল' থাকে, আপাৰ লিমিটটো এটা হাই থাকে, মানে আপাৰ লিমিটটো মানে কিবা এটা ডাঙৰ সংখ্যা হ'ব, লোৱাৰ লিমিটটো কিবা এটা সৰু সংখ্যা হ'ব, এইটো জানি ল'ব লাগিব, তো আমি এতিয়া এইটো আগতে নবহাওঁ, অলপ ভাবি ল'বকৈ বহাওঁ। চ' আমি জিৰ' কাষত যাই আছে না বস্তুটো, ধৰক মাইনাছ টুটো এখিনিমান আছে, বহুত দূৰত আছে, জিৰ'ৰ কাষত যাই আছে মানে জিৰ' নিগেটিভ, জিৰ'ৰ কাষত যাই আছে জাষ্ট, এতিয়া আমাৰ কি জিৰ' কাষত যাই আছে মানে কি ইভাগে মানে কি সংখ্যাবিলাক ডাঙৰ হৈ আছে আছে, মাইনাছ টুৰ পৰা ইভাগে যাই আছে মানে সংখ্যাবিলাক ডাঙৰ হৈ আছে, চ' আমি এতিয়া মাইনাছ টুটো বহাম, জিৰ' নিগেটিভ লাগে আছে, আৰু এতিয়া আমি জিৰ' নিগেটিভৰ জেগাত আমি জিৰ' নিগেটিভ লাগে যাই আছে না, আপাৰ লিমিটটো আমি জিৰ' নিগেটিভ বুলি ডাইৰেক্ট লিখিব নোৱাৰোঁ, এই জিৰ' নিগেটিভৰ জেগাত আমি বি বি বুলি লিখি দিওঁ, আৰু বি এৰ বি ক'লৈকে যাই আছে তাৰমানে জিৰ' নিগেটিভ যাই আছে, একেই হ'ল মানে বস্তুটো ক'ব গ'লে, কিন্তু ইয়াতে আমি জিৰ' নিগেটিভ ডাইৰেক্ট লিখি দিব নোৱাৰোঁ লিমিটত,
সেইকাৰণে আমি এতিয়া বি দিছোঁ যিকোনো এটা আৰ্বিটাৰী পইণ্ট যিটো জিৰ'ৰ বাগে যাই আছে বা জিৰ'ৰ আশে আশে আছে, জিৰ' মাইনাছৰ আশে আশে আছে ইয়াতে ধৰা হ'ল, সেইটোক আমি এই মানে এপ্ৰক্সিমেটলি ইকুৱেল লাইন টাইপৰ তাত আমি বিটো আমি জিৰ' নিগেটিভলৈকে যালৈকে দিছোঁ আৰু ইয়াতে জিৰ' নিগেটিভৰ জেগাত আমি জিৰ' নিগেটিভৰ জেগাত আমি বিটো লিখি দিছোঁ। এতিয়া আমি ফাংচনটো আৰু একবাৰ পুট কৰিম ইয়াতে। অ'কে, এতিয়া লিমিট পইণ্ট আমি এইভাগে পজিটিভ এক্সিছৰ ভাগে ল'ব লাগিব লিমিট পইণ্ট। অ'কে, তো লিমিট পইণ্ট আমি ল'লোঁ। এইবাৰ আমি লিমিট পইণ্টটো এই বুলি ধৰোঁ, মানে জিৰ' পজিটিভ একবাৰ কাষত আছে এই বুলি ধৰোঁ একবাৰে। তো লিমিট লিমিটটো লিখিছে, চ' এ টেন্স টু জিৰ' পজিটিভ। এতিয়া আমি জিৰ' পজিটিভৰ ভাগে যাই আছে, চ' এতিয়া আমি ইণ্টিগ্ৰেশ্যনৰ ৰুলো ব্ৰেক কৰা নহ'লে এইটো ভাঙি দিয়া যাব। কাৰণ এ জিৰ'ৰ পৰা যাই আছে আৰু আমাৰ আপাৰ লিমিটটো কিমান দিয়া আছে, এতিয়া ওৱান দিয়া আছে আপাৰ লিমিটটো। চ' আমি এতিয়া জিৰ'টো লিখি লওঁ, বা জিৰ' নহয় এইভাগে আমি এ লিখি দিব পাৰিম। মানে জিৰ' পজিটিভৰ জেগাত মানে এইটো জিৰ'ৰ ভাগে জিৰ' প্লাছৰ ভাগে যাই আছে, মানে জিৰ' প্লাছ হৈ যাব কেতিয়াবা এনে এটা টাইম এটা টাইমত, চ' মানে হোৱা নাই তালৈকে। আমি এ লিখি দিওঁ আৰু আপাৰ লিমিট ওৱান হৈ যাব। এইটো বঢ়িয়াকৈ ছিকুৱেল হৈ গ'ল, ভাঙি গ'ল বস্তুটো, কোনো একো ৰুল ভাঙা নহ'ল। তো আমি ইয়াতে এইটো ফাংচনটো লিখি দিম। চ' এইটো এতিয়া আমি ইয়াত কণ্টিনিউটি চাব লাগিব, আৰু যদি নহয় কণ্টিনিউৱাছ ফাইনাইট নহয় বস্তুটো তেতিয়া ডাইভাৰ্চ হোৱা বুলি কোৱা হ'ব। চ' আমি প্ৰথমে এইটো লৈ লওঁ, তাৰপিছত এইটো চাওঁ। যদি আমি এইটো যদি ফাইনাইট হয় এনচাৰটো, তেতিয়া আমি এইটোৰ কথা চিন্তা কৰিব লাগিব। যদি এইটো ফাইনাইট নহয়, আমি এইটো এনেও কমপ্লিট হ'লটোৱে ফাইনাইট নহয় আৰু ইয়াৰ ইণ্টিগ্ৰেল পচিবল নহয়। অ'কে, তো ইয়াৰ লিমিটটো লৈ আছোঁ, লিমিট বি লিমিটটো এতিয়া এনেকৈ বাহিৰৰ পৰা কৰিম। ইণ্টিগ্ৰেশ্যনটো ফাৰ্ষ্ট কৰি লওঁ, তাৰপিছতে কণ্টিনিউটিটো এনেকৈ চাম মই। এতিয়া মই নৰ্মেল ইণ্টিগ্ৰেশ্যন প্ৰচেছ কৰিম এতিয়া। তো নৰ্মেল ইণ্টিগ্ৰেশ্যন প্ৰচেছ কৰিলে আমাৰ যোনটো হৈছিল এইভাগে মাইনাছ ওৱান বাই এক্স হৈছিল সেইভাগে, আৰু আমি লিমিট পইণ্টটো এনেকৈ বহাইছিলোঁ আগৰটোত, এইটো ডাইৰেক্ট মাইনাছ এক্সে হ'ব। ভালকৈ দেখাই আছোঁ বস্তুটো আৰু একবাৰ, বাৰু মাইনাছ টু বি এইটো ইণ্টিগ্ৰেশ্যন চাই এক্স নেগেটিভ ডি এক্স, এইটো মই পিছত কৰি আছোঁ, যদি নহয় তেতিয়া আমি এইটো কৰিম। অ'কে, তো লিমিটটো আমি আৰু লিখি লওঁ, বি টেন্স টু জিৰ' নেগেটিভ। অ'কে, তো ইয়াতে আমি এইটো হ'ব মাইনাছ টু, মাইনাছ টু নহয় ডাইৰেক্ট বহাই লওঁ। তো আমাৰ এতিয়া হ'ব ওৱান বাই এক্স, এটা নেগেটিভ পইণ্ট আহি যাব ইণ্টিগ্ৰেশ্যন কৰিলে। তো ইয়াতে আমি লিমিট পইণ্টখিনি বহাই দিম টু এণ্ড বি। তো আমি ইয়াতে বহাই চাম বস্তুটো, লিমিট বি টেন্স টু জিৰ' তো নেগেটিভটো আমি বাহিৰত ৰখোঁ এনে আমি ব্ৰেকেট দি দিওঁ এটা ওৱান বাই বি, ওৱান বাই বি, আৰু এইভাগে এটা নেগেটিভ এনে ইণ্টিগ্ৰেশ্যন চাইন হিচাপে নেগেটিভ, আৰু ইয়াতে হ'ব আমাৰ ওৱান বাই মাইনাছ টু। অ'কে, তো পজিটিভ, এইটো পজিটিভ হৈ গ'ল। তো এনচাৰটো কিমান হ'ব, লিমিট অফ বি টেন্স টু নেগেটিভ মাইনাছ ওৱান বাই বি মাইনাছ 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 প্লাছ প্লাছ প্লাছে মাইনাছে মাইনাছ এগেইন, তো মাইনাছ ওৱান বাই টু। তো এখনি হ'ল বস্তুটো। তো আমি এটা এটা বস্তু চেক কৰিব লাগিব যে এইটো ফাইনাইট হয় নে ইনফাইনাইট। তো আমি এইটো বস্তু আমি ইভাগে লিখি লওঁ, এইটো বস্তু আমি ইভাগে লিখোঁ অলপ। অ'কে, তো ইয়াতে লিখিলোঁ আমি লিমিট, লিমিটটো বহাই দিম ইয়াতে, বাকী একো নকৰোঁ, লিমিটটো আমি বহাই চাম এনে এনেই বহাই চাম জাষ্ট। তে বিৰ ভেলু জিৰ' নেগেটিভ ভাগে যাই আছে, জিৰ' নেগেটিভ মানে কি, কিবা এটা নেগেটিভ পইণ্ট হ'ব বস্তুটো, মাইনাছ জিৰ' পইণ্ট জিৰ' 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 ওৱান এনেকুৱা হ'ব, বহুত সৰু কিন্তু জিৰ' নেগেটিভ এটা সংখ্যাই নহ'ব বস্তুটো, জিৰ' নেগেটিভ লেফ্ট চাইডে আছে বস্তুটো। অ'কে, তো আমি এইটো ভয় চাম। ফাৰ্ষ্ট এইটো আগৰ পৰা এটা নেগেটিভ আছে, এই আমি ইকুৱেলটো চাম খালি হা, ফাৰ্ষ্ট এইটো আগৰ পৰা এটা নেগেটিভ ওৱান আছে আৰু তলত কি হ'ব জিৰ' নেগেটিভ, এতিয়া যিকোনো এটা নেগেটিভ সংখ্যা হ'ব। এতিয়া যেতিয়া এনে এটা ছিটুৱেশ্যন আহে য'ত ওৱান বাই জিৰ' ফৰ্মত থাকে ক'তবা, আমি কিন্তু এইটো কিন্তু ডিফিনিট নহয় বস্তুটো, ফাইনাইট নহয় বস্তুটো, ইনফাইনাইট হয়। মই পিছত এইটো নেক্সট এটা ভিডিঅ'ত ভালকৈ বুজাই দিম যে ওৱান বাই জিৰ' ইকুৱেল টু ডাইৰেক্ট ইনফিনিটি বুলি কিয় লিখিব নোৱাৰি। অ'কে, তো যেতিয়া এনেকুৱা ছিটুৱেশ্যন এটা আহে তেতিয়া তাৰ দুটা পচিবিলিটি থাকে, এটা মাইনাছ ইনফিনিটি আৰু এটা প্লাছ ইনফিনিটি থাকে, দুটা পচিবিলিটিজ থাকে। তো পচিবিলিটি হিচাপে এইটো বেলেগ বেলেগ হ'ব, এতিয়া চাব চাইন হিচাপে বেলেগ বেলেগ হৈ যাব। এতিয়া জিৰ' নেগেটিভ আছে, কিবা এটা নেগেটিভ সংখ্যা হ'ব ধৰা আগতে আৰু আগৰ পৰা নেগেটিভ আছে, তো ইয়াৰ পৰা কি হ'ব মাইনাছ মাইনাছ কেঞ্চেল যাব, এটা পজিটিভ ইনফিনিটি হ'ব। আৰু যেতিয়া আমি পজিটিভ ইনফিনি এইটো ভেলুটো আমি ইয়াতে পুট কৰিম, তেতিয়া কি হ'ব এটা পজিটিভ ইনফিনিটি মাইনাছ হাফ মানে কি, আৰু ইনফিনিটি লিখা পাৰোঁ। অ'কে, ইনফিনিটি লিখা পাৰোঁ ইকুৱেল টু আমি লিমিট পইণ্ট বহাৰ পিছত, তাই এইটো ইনফাইনাইট হ'ল, ফাইনাইট ফাইনাইট নহ'ল। গতিকে আমি কমপ্লিটটো আমি ড্ৰাইভাৰ্চ হোৱা বুলি ক'ব পাৰোঁ, পূৰা ইণ্টিগ্ৰেশ্যনটো ড্ৰাইভাৰ্চ, ইয়াৰ কোনো চলিউশ্যন নাই। যদি এইটো এনেকুৱা হৈছে না, আমি এইটো ভাবা নালাগে তেতিয়া। মই অলপ আগতে কৈছিলোঁ যদি ফাইনাইট হয় তেতিয়া আমি এইটো কথা ভাবিম, যদি ফাইনাইট নহয় তেতিয়া আমি এইটো কথা নাভাবিম। এতিয়া ফাইনাইট হোৱা নাই, আমি এইটো ভাবিব নালাগে, এইটো ইনফাইনাইট হৈছে মানে কি, এই কমপ্লিট ছিটুৱেশ্যনটো পচিবলে নহয়, এইটো ইণ্টিগ্ৰেট পচিবলে নহয়। তো এইটো কণ্ডিশ্যনৰ কাৰণে, যে এইটো কণ্ডিশ্যনৰ কাৰণে ওৱান বাই এক্স স্কুৱেৰ ডি এক্স, এইটো কণ্ডিশ্যনৰ কাৰণে ইয়াৰ ইণ্টিগ্ৰেট পচিবল নহয়, ইয়াৰ যিকোনো পইণ্টত ইয়াৰ ভেলুটো ডাইভাৰ্চ হৈ যাব। থেংক ইউ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।